Hey, dosto, mor mane bahut agor pora issa asil je amar ahomor MLA bilak je ase bibhinno district or 126 jon MLA ase to ei MLA bilak kot thake banu hey hostel saboloi e TV sibi tabam phoni thaguna MLA hostel MLA hostel to MLA hostel er bitorot humai goi pine kar kene kwa ghor tat jabole issa asil aro aji hey khubida to moi paisu mane MLA hostel ot kam kora joni baido ase baidor canteen ase to baidoi matile je ahi ja to pura dekhai dim pura moja kai aro hey ৰাতিপুৱাই গা চা ধুই ওলালোঁ ৰজা ঘৰত যাবলৈ তো এই ভিডিঅ'টোৰ পৰা আপোনালোকে বহুত শিকিব পাৰিব যে আপোনাৰ সমষ্টিৰ যিজন MLA ভোট দি জয়যুক্ত কৰিলে আপুনি তেখেতৰ হোষ্টেলটোনো কেনেকুৱা বাৰু সকলোৰে হোষ্টেল দেখাব নোৱাৰোঁ কিন্তু সেই সম্পূৰ্ণ এৰিয়াটো বা মিনিষ্টাৰ কলনি হওক সকলোখিনি দেখাব চেষ্টা কৰিম তো আমি যাব লাগিব দিছপুৰ মানে এই ছেক্ৰেটাৰিয়েট MLA হোষ্টেল সেইখিনি ঠাই তো ইয়াতে চাওক লিখা আছে MLA হোষ্টেল কিন্তু ইয়াৰ পৰা পাৰ্মিশ্যন অবিহনে যুঁজাব তো খুব মন দি চাওক সোমাই আহিলোঁ ইয়াৰ পৰাই গোটেই অসমখন কণ্ট্ৰল হয় সেইটো হৈছে এছেম্বলি বৰ্তমান বাৰু এছেম্বলি বন্ধ আছে আৰু এইবিলাক চব MLAবিলাকৰ হোষ্টেল কোৱাটাৰ আৰু যি কয় তো দেখাই আছোঁ মিনিষ্টাৰ কলনি হওক চব CM হাউচ CM ক'ত থাকে আমাৰ মুখ্যমন্ত্ৰী কিন্তু তাৰ আগতে ভাতটো খাই লওঁ বাইদেউৰ কেণ্টিনত ৰাতিপুৱাৰ পৰা খোৱা নাই আকৌ এইটো কেণ্টিন বাইদেউৰ বাইদেউৰ কেণ্টিনত ইয়াত MLA তাৰপিছত চিফ মিনিষ্টাৰো আহে চব মানে বাহিৰৰ মানুহ আহিব নোৱাৰে ন তো MLAখিনিয়ে ইয়াত মানে খায় ভাত খায় চাহ খায় যি বনাই দিয়ে বাইদেউ আৰু খায় আচ্ছা দেওবাৰ সেইটো কাৰণে বন্ধ এনেই আহে এইটো হৈছে MLA হোষ্টেলৰ কেণ্টিন তাৰপিছত আমি দেখাই দেখাই লৈ যাম আপোনালোকক কোনটো MLA কোন কোনটো ঘৰত থাকে অলপমান চেষ্টা কৰিম প্ৰথমতে ভাতটো খাই লওঁ তাৰপিছত MLA মানে MLAৰ ঘৰত যাম কাৰোবাৰ না কাৰোবাৰ যাম আৰু এটা তো বাইদেউ ইয়াত মিনিষ্টাৰবিলাক এক্সট্ৰাকৈ থাকে নেকি এতিয়া ভাত দিব চাওক এইটো ভিডিঅ'ক লৈ আৰু আপোনালোকে একো কণ্ট্ৰভাৰ্চি নকৰিব যে ডিম্পুৱে আৰু চৰকাৰী সেই দেখাব গৈছে চাওক জানিব লাগে যে MLAখিনিনো ক'ত কেনেকৈ খায় কি কেণ্টিনত পুৰা অসমীয়া খানা পায় পুৰা একদম ৰজা ঘৰীয়া ভাত খাই লওক কিমান কি দিছে চাওক মাংস মাছ মাহৰ দালি মচুৰৰ দালি আৰু মাছ পোৰা আৰু মচলা পাতি নাই ৰজা ঘৰে ভালকৈ খায় দে আৰু বাইদেউৰ কৃপাত এসাঁজ ৰজা ঘৰীয়া খালোঁ দে মচলা পাতি নাই পূৰা অসমীয়া আৰু এতিয়া আপোনালোকক সম্পূৰ্ণ MLA এই এৰিয়াটোৰ MLA হোষ্টেলৰ এৰিয়াটোৰ তাত টুৰ দিম 126 জনৰে ঘৰ আছে নিজা নিজা অ'কে কিন্তু ইয়াত নাথাকে বাৰু ইয়াত অফিচিয়েল কামত আহে কিছুমানে থাকেও প্ৰেজেণ্ট বিধায়কৰ ঘৰ দেখুৱাৰ আগত এইটো এটা ৰুম চাওক প্ৰাক্তন বিধায়কৰ মানে যিখিনি বিধায়ক বৰ্তমান নাই আৰু এটা সময়তো আছিল তো তেওঁলোকৰ সন্মানৰ কাৰণে তেওঁলোকে এইটো অফিচ বনোৱা হৈছে তেওঁলোকে ইয়াত আহিব পাৰে ৰেষ্ট ল'ব পাৰে কথা পাতিব পাৰে আলোচনা কৰিব পাৰে তো প্ৰাক্তন বিধায়কে যেতিয়া নহওক কিয় অসম আৰম্ভ হোৱাৰ পৰা যিকোনো বিধায়কে ইয়াত আহি পেলাই সেই কৰিব পাৰে তো এইটো প্ৰাক্তন বিধায়কৰ এটা অফিচ টাইপৰ আৰু এতিয়া বাইদেউৰ কাৰখন আহি আছে ৰ'ব বুলি যাব নোৱাৰে কাৰণ 126টা ঘৰ এনেকুৱা তাৰপিছত আমি মিনিষ্টাৰ কলনিতো যাম তো ইয়াৰ পৰাই গোটেই অসম কণ্ট্ৰল ভাবি ভাল লাগে এইখনেই হৈছে ৰাজঘৰ ৰাজপ্ৰসাদ বুলি যে কয় এইখিনিয়ে আৰু ৰজাৰ ঘৰ আৰু এইখিনিৰ কাৰণেই গুৱাহাটীক দিছপুৰ বুলি কয় মানে নাই ৰাজধানী বুলি কয় আৰু তো এতিয়া বাইদেউ আপুনি 126 জন MLA সকলোকে চিনি পায়নে গোটেইকেইটাকে বাপৰে আৰু এয়া ভিনদেউ আহিল বাইদেউৰ এতিয়া আমি এনেকৈ গৈ আছোঁ উঠ হৈ MLA হোষ্টেল চাওক না ই শিক্ষিকা আৰু ইয়াত আপুনি এল্টো চুইফ্ট কমেই দেখা পাব চব ডাকাৰ ডাকাৰ ইনোভা স্কৰপিঅ' এনেকুৱা মন্ত্ৰী বিধায়কৰ গাড়ী দেখা পাব এইটো কি জিম MLAসকলৰ কাৰণে জিম মানে যাতে সুস্থ সবল হৈ থাকে সিহঁতে দেখ আমাৰ ৰাজ্যখন চলাব না আৰু ইয়াত বোলে ঘৰবিলাক সলনি সলনি হৈ থাকে এতিয়া আমি এটা গলিৰে সোমাই গৈছোঁ মানে সম্পূৰ্ণ এইটো এখন গাঁও টাইপ আৰু বুজি পাইছেনে আৰু আগত আছে এইখন মেডিকেল এই মেডিকেলখন MLAৰ কাৰণে লগতে MLAৰ গেষ্ট চেষ্ট মানে চব 30-40 চবৰ কাৰণে ন তো এইখন আৰু এইখন বিধানসভা স্বাস্থ্য সেৱা কেন্দ্ৰ MLAসকলৰ এখন সৰু মেডিকেল আৰু এই যে এপাৰ্টমেণ্টবিলাক দেখিছে সকলোবিলাক MLAৰ হোষ্টেল হয় তো এটা এটা বিল্ডিঙত আপোনাৰ থাকে আৰু MLA ব্লক টাইপত থাকে আৰু তো এটা বিল্ডিঙত কিমানজনমান MLA থাকে 4-5 জন এনেকে ব্লক এটাত থাকে বিধায়ক আৱাস গৃহ পুৰণা পুৰণিটো ভাঙি পেলোৱা নাই
ইয়াত প্রফুল্ল মহন্ত সরকারের সময়ত এইবিলাকে আছিল বা তারও আগত যে সরকার আছিল এইবিলাক আছিল ওয়াও সঁচাকৈ মানে রজার ঘরত অহা যেন লাগিছে এতিয়া চেষ্টা করিম কোনোবা মন্ত্রী এমএলএ এজন বা কাবার তাত যোৱাৰ কাৰণে আৰু মানে ঘৰটো দেখাব পাৰিলে ভাল আছিল ঘৰৰ ভিতৰটো বাহিৰৰ পৰাটো দেখালোৱে আৰু এমএলএ হোষ্টেল পাৰ কৰি এইফালে দিশপুৰৰ আমি এনেকৈ সোমাই গৈ আছো মিনিষ্টাৰ কলনীত এতিয়া সোমাম টোটেল 14 জন মিনিষ্টাৰ আছে বৰ্তমান আৰু মিনিষ্টাৰৰ কলনীটো অলপমান বেলেগ এমএলএতকৈ তো এমএলএ তাত এমএলএ বুজি পাইছে সো যেনেকৈ তেনেকৈ নহয় ইয়াত হাই ফাই চিকিউৰিটি সেইবিলাক সকলো মিনিষ্টাৰৰ ঘৰ মিনিষ্টাৰ কলনী এইটো ইয়াত আমি পুৰা সব বাইদেউ আছে নতুন চম ইয়াতে মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারও ঘর ইয়াতে যিমান মিনিষ্টার আছে আর তো কাবার ঘরত যাব এনে চেষ্টা করো আর মানে এরিয়াটো ফুরি মজা লাগে তো এক্স্যাক্টলি বাহির তেনাকে লিখা নাই কোনটো মিনিষ্টারর কোনটো ঘর কিন্তু সেই ইয়াতে আর এটা বলক তো বাইদেউ এটা কার ঘরত গই আছো আইমিবা আইমিবা আছে ঘর আইমিবা থাকিবতো লাগে আচ্ছা আচ্ছা আছে আছে অহ তো আইমিবার ঘরত যাম জানে এ পিউষ হাজরিকার হি বেরিয়া তু অলপমান লন্ডন লন্ডন লাগিছে এ বকুল বকুল ফুল নেকি এইবিলাক এইবিলাক বকুল গছ যেন পাইছো আৰু আমি আহিলো আৰু এইটোৱে হৈছে আইমিবাহঁতৰ ঘৰ ফোন কৰিলোঁ নেকি তো আছে না নাইবা চাওক মই পুনৰ কৈছোঁ এই ভিডিঅ'টো এটা নৰ্মেল ভিডিঅ' হয় য'ত মই এম এল এ হোষ্টেল দেখাইছোঁ আৰু যিহেতু ইয়াত বাইদেউৰ চিনাকি আইমিবা আইমিবা আছে না একবাৰ এনে ঘৰটো একবাৰ খবৰ লৈ যাওঁ পলিং বেল টিপি দিলে ছিকিউৰিটি গাৰ্ডজনে চাই আছে মনে মনে ঘৰত মানুহ আছে নে নাই আছে ভালে আপুনি আৰু ঘৰত আহি বহিলো ৰ'ব এতিয়া এনেকৈ হয় মিনিষ্টাৰৰ ঘৰবিলাক চাওক আপোনালোকে বাপৰে বিশ্বাস হোৱা নাই আইমিবাৰ ঘৰত আহি বহিছোঁ মানে তো পাঁচ বছৰৰ মূৰে মূৰে চেঞ্জ হৈ থাকে এই ঘৰ মানে যোন মিনিষ্টাৰ আহে এনেকৈ দিবি দিয়ে আৰু এইটো ঘৰ চাওক সেইটো তাত জিমো আছে তো এনেকুৱা ঘৰ আৰু বাইদেউ এটা আচৰিত কথা ক'লে যেতিয়া বাহিৰৰ পৰা গাঁৱৰ পৰা কিবা কাৰণত ইয়াত মানুহ আহে ছেক্ৰেটেৰিয়েটত যদি সোমাব পায় কিবা কামত তেওঁলোকৰ সমস্যা লৈ পেলাই তেওঁলোক আহিল এনেকৈ সেৱা কৰি লয় মানে সেৱা কৰি পেলাই সোমায় কিন্তু তেওঁলোকৰ যেতিয়া মানে দেখো নহয় দেখিয়ে ভাল লাগে যে সন্মান কেনেকুৱা কৰে আৰু এইফালে আইমিবা আহি পালে আইমিবাক লগ পালো ইয়াত লগ পাম বুলি ভবা নাছিলো বহুত বহুত থেংক ইউ ধন্যবাদ মোক চিনি পাই নে মই পুৰা চিনি পাওঁ মই আচৰিত কাৰণ মই আচলতে তোমাৰ ভিডিঅ' চাই থাকোঁ তুমি বহুত সহায় কৰিছা তুমি নাজানাকে আমাক গম পোৱানে কেনেকে আমি মানে মই ল'ৰা ছোৱালীকেইটা লৈ সাধাৰণতে পিজুচৰ সময় নাথাকে কাৰণে আমি ফুৰিবলৈ যাওঁ কেতিয়াবা ক'ৰবাত সিহঁতৰ এবাৰ ডিমাণ্ড আছিলে আজি 4-5 মাহ আগতে আমি ডুবাই গৈছিলোঁ ডুবাই মানে সিহঁতে ডুবাই যাব এতিয়া মইতো নাজানো তাত কি কি আছে আৰু আমাৰ বিশেষ চিনাকি মানুহ নাছিলে মই সাধাৰণতে ইউটিউবতে চাই লওঁ যে মানুহে দিয়ে ন ইমান মানে 10 special places টু ভিজিট ধৰণৰ মানে কি চাব লাগে চাওঁতে তোমাৰ ভিডিঅ' আৰু তুমি যি যি কৈছিলা এখন লিষ্ট বনাই লৈছো তোমাক মানে শুনো নহয় ইণ্টাৰভিউটো অকণ ৰখাইলো আকৌ এইটো যাব লাগে তো বহুত বহুত ধন্যবাদ আৰু এয়া মাইনা কি নাম তোমাৰ সাধাৰণতে তুমি আহিবা বুলি কোৱা হলে আগতে গম পালে তেতিয়াহ'লে আৰু এতিয়া যাব লাগে ঘৰত বাইদেউ বাহিৰত ৰৈ আছে একবাৰ ঘৰটো দেখাই দিব আৰু এই চৰকাৰী যে মিনিষ্টাৰৰ ঘৰ আছে এইবিলাক কোনো নিজা নহয় এতিয়া আইমিবাহৰ নিজা নহয় আইমিবাহত মিনিষ্টাৰ হৈ আছে বৰ্তমান দাদা আছে নহ'লে বেলেগ আহিব কোনোবা এতিয়া 5 বছৰৰ কিমান বছৰ গ'ল 5 বছৰৰ প্ৰায় 3 বছৰ গ'ল আৰু 2 বছৰ আছে তাৰপিছত যদি আৰু মিনিষ্টাৰ হয় দাদা থাকিব নহ'লে এই ঘৰ তাতা বাই বাই কিন্তু এইটো কথা এটা ইহঁতকো আমি একদম আগৰ পৰাই কৈ থৈছোঁ এইটো যে আমাৰ নিজৰ ঘৰ নহয় ইহঁতে জানে মানে এই যে ধৰা
এটো নিজৰ বুলি যে এটা যে বিশ্বাস হৈ লোৱাৰ পিছত এটো যে কেতিয়াও নেৰিম এনেকুৱা ধৰণৰ যাতে মানসিকতা এটা নহয় ইহঁতক সেইকাৰণে আগৰ পৰা বুজোৱা আছে যে এইটো চৰকাৰী দেউতাক দিছে আৰু সময়ত দেউতা পালে যায় বাবু এইটো কোৱা তাত দেই আৰু এতিয়া যাওঁ এনেকুৱা এটা পৰিৱেশ হয় মিনিষ্টাৰৰ ঘৰ ঘৰ হওক বা এম এল এ হোষ্টেলৰ পৰিৱেশ এতিয়া ইয়াৰ পৰা বোলে চি এমৰ ঘৰটো দেখা পায় একবাৰ চাই আহো আমাৰ ঘৰটো বা দেখা পায় নেকি মোৰ দেখিয়ে ভয় লাগে ইহঁতে সেইখিনি পাৰে আৰু তাইক আপুনি সুধকচোন তাই গলে হিমন্ত বৰ্তা কত বহি থাকা তুমি হিমন্ত বৰ্তা পেটত উঠি বহি লয় আৰু আমাৰ ঘৰত যিমান কথা আছে মই পিটিলো নে নাই মই কেনেকে খং কৰিলো কোনে পিটে তাইক এইবিলাক চব কমপ্লেইন ঘৰত দি থৈ আহে আৰু তাৰপিছত তেতিয়া শান্তি আৰু তাইৰ মানে তাই এটাই জানে যে আমি চবে ভয় কৰো দাদাৰ নাম ক'লে সেইটোতে তাই সুখ তো কেতিয়াও ভবা নাছিলো এই ভিডিঅ'টো আৰম্ভ কৰাৰ মানে আগতে যে এনেকুৱা মানে যে আমি এবাৰ ঘৰত আহিব পাৰিম ইমান ধুনীয়াকৈ দেখাব পাৰিম কিন্তু আহিলেও ভাল লাগিল এতিয়া বাইদেউ তলত ৰখি আছে বাইদেউকে ধন্যবাদ ইমান ধুনীয়াকৈ লৈ আহিল এতিয়া আমি যাওঁ আৰু যদি সম্ভৱ আবেলি মই তাত যাম আহিবা দেই চাবলৈ ভাল পাম আৰু নহয় আজি তুমি এনেকৈ আহিলা এদিন খবৰ দি আহিবা তো হৈ গ'ল আমাৰ এম এল এ হোষ্টেলৰ এম এল এ মিনিষ্টাৰৰ ঘৰৰ চবৰে টুৰ এতিয়া জলদি যাব লাগে আৰু সেইফালে বাহিৰৰ পৰাও সেইটো হৈছে আমাৰ সকলোৰে মৰমৰ মিনিষ্টাৰ মামাকা ঘৰ আৰু এতিয়া যাওঁ চলো তো ওলাই আহিলোঁ আৰু এতিয়া বা ক'ত গেল বাকী বাদ্যকে এৰিয়াখিনি মই মানি গৈছোঁ কি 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 মোক মোক চাহ তাহ খাব দিলে আপোনাক নিদিলে নেকি যাওক খাই আহক বহুত বহুত ধন্যবাদ দেই এনেকুৱা এটা এক্সপিৰিয়েঞ্চ পালোঁ মানে কৈ পিনে মানে এনেকুৱা লাগিল যে আমাৰ ঘৰত এনেই আৰু আহিছোঁ আৰু খাই আহিলোঁ আৰু ভাল লাগিল দে আৰু কিন্তু এই ভিডিঅ'টোক লৈ আৰু আপোনালোকে কণ্ট্ৰভাৰ্চি চবেই নকৰিবি দিয়ক আহি পেলাই আহি পেলাই ক'লোঁ এনেই ফুৰিব আহিছোঁ আহি পেলাই বাইদেউ আহি পেলাই আহি পেলাই নৰ্মেল মিনিষ্টাৰ কলনীৰ বাহিৰত চাওক কিমান পুলিচ চিকিউৰিটিৰ কাৰণে আপোনালোক ইয়াতে থাকে অঁ অঁ ঠিকে আছে মানে ডিউটি কিন্তু কেনেকুৱা ৰাতিপুৱাৰ পৰা আবেলি শ্বিফ্ট চেঞ্জ হৈ থাকে আৰু বেগটো বাইদেউৰ কেণ্টিন আহি পালো বা আপোনাৰ কেণ্টিনত চিএম আহে না আহে আহে ছাৰৰ তেনেকুৱা একো নাই ছাৰ নৰ্মেলি মানে য'তে দিয়ে তাতে খাব একদম নৰ্মেল মানুহ আহে কেণ্টিনত আৰু মিনিষ্টাৰকৰণটো দেখালোঁ আপোনালোকক তো বহুত ভাল লাগিল য'ৰ পৰা আমাৰ অসমখন শাসন হয় মানে এই ইয়াৰ পৰাইতো চব কণ্ট্ৰল হয় ন এই অঞ্চলটোত আহিলোঁ আপোনালোকক দেখালোঁ আৰু বাইদেউৰ আশীৰ্বাদ মানে আমাৰ চবৰে লাকত আইমি বাৰু ঘৰত আছিল মিনিষ্টাৰ এজনৰ ঘৰতো গ'লোঁ মানুহে যে কয় যে বহিব জানিলে মাটিয়ে পীৰা খাব জানিলে আৰু আৰু এতিয়া বাইদেউৰ মুখাখন মানে চিনেমাত তেখেতৰ চেম ঘৰ চিনেমাখনত টিকেট ফ্ৰী দিছে মই চাই যাম এতিয়া বলক কেনে এটা দমত কি ঠাইত আছো ভাবি চাওক আপোনালোকে তো আপোনালোকে বাৰু ইয়াত এনেকৈ আহিব নোৱাৰিব কাৰণ পাৰ্মিশ্যন লাগে এইটো এৰিয়াত অহাৰ কাৰণে কেতিয়াবা কিবা কাৰণত আহিব পাৰিব পাৰে আৰু এইটো হৈছে এইফালে এছেম্বলি এই যে সেই হয় এই চব বিধানসভা সভাবিলাক যে হয় মিটিং হয় ইয়াতে হয় এইফালে ছেক্ৰেটেৰিয়েট এইফালে আছে মানে সম্পূৰ্ণ চব ইয়াৰ পৰাই আৰু আৰু এতিয়া মোৰ ফ্ৰী টিকেট আছে বাইদেউৰ এই আইমিবাৰ চেম চেম ঘৰ তো সেইখন চাওক চাব যাওঁ সেই এটা ছোৱালীক লৈ যাওঁ দুটা টিকেট দিছি না অৰিন্দম ভাই আছে অৰিন্দম ভাই ফকত ইয়াত লৈ যাওঁ আৰু এইফালে খোলা আছে মানে সোমাবহে পাৰ্মিশ্যন লাগে ওলাব পাৰ্মিশ্যন নালাগে দে আৰু তো আহি বহিলোঁ আৰু এতিয়া চাম আমি শ্যামগড় আৰু এইফালে অৰিন্দম আৰু মোৰ লগত আহিছে অৰিন্দম ভাই ফকত ইয়াত আনিলোঁ তো একচুৱেলি এইখন এখন ডিমাচা ভাষাৰ চিনেমা হয় কিন্তু জীৱনত প্ৰথম মই দেখিছোঁ এই চিনেমাৰ তলত অসমীয়া চাব টাইটেল অসমীয়া দিবই লাগিবচোন তেতিয়া এই বুজি পাম তো অসমীয়াত চাব টাইটেল এনেতো আমি ইংলিছ চিনেমাত ইংলিছ চাব টাইটেল বা হিন্দী চাব টাইটেল তাম দেখোঁ এখন অসমীয়া চাব টাইটেল দেখিলোঁ তো তো চালোঁ চিনেমাখন ভাল লাগিল আৰু অসমীয়া মানে চাব টাইটেল দিয়া চিনেমা ফাৰ্ষ্ট দেখিলোঁ সেইকাৰণে লাগিল একদম মজা একদম ৰ মানে ৰ চিনেমা বুলি যি কয় ইৰিত বেছি ইৰিত বেছি নাই আৰু আপোনালোকো চাব চেম ঘৰ আৰু বেছি হলত নাই বাৰু এই পি ভি আৰতে লগোৱা আছে অসমীয়া চাব টাইটেল দিয়া চিনেমা সেই ফাৰ্ষ্ট দেখিছোঁ ভাল লাগিল পুৰা হাউচফুল আছিল অঁ পুৰা হাউচফুল তোক যে ফকটীয়াত দেখালোঁ মানে ময়ো চালোঁ ফকটীয়াত হ্যাঁ বাইদেউক ধন্যবাদ দিলোঁ তো বাইদেউক ধন্যবাদ মানে কেণ্টিনৰ বাইদেউক যে আপুনি ইমান মানে আমাৰ ঘৰত ঘৰটো দেখালে তাৰপিছত ফকটীয়াত চিনেমাও দেখালে আৰু আপোনালোকেও চেমগছ চাব থেংক ইউ